হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিগন্ত গোৱালা। মই দিগন্ত, আপোনালোকক মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। মই আজি ক'ম আপোনালোকক, আপোনাৰ যদি পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে আৰু তাত যদি আপোনাৰ এটিএমটো আহিছে, আপোনাৰ এটিএমটো আপোনালোকে অনলাইন আপোনাৰ মোবাইলত কেনেকৈ একটিভ কৰিব, আজিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনাৰ মোবাইলত মেছেজত টাইপ কৰিব, গৈ পেলাই ডি চি পিন টাইপ কৰি পেলাই স্পেচ দি পেলাই আপোনাৰ ডেবিট কাৰ্ডৰ 16টা নাম্বাৰ ইয়াত টাইপ কৰি দিব। এইটো আপোনাৰ পাঞ্জাব নেশ্যনেল বেংকৰ সৈতে লিংক থকা মোবাইল নাম্বাৰতহে কৰিব, বেলেগ নম্বৰত এইটো কৰিলে অটিপিটো নাহিব। তাৰপিছত ইয়াত এনেকুৱা 00 মাৰি দেখাইছে, ইয়াত আপোনাৰ নাম্বাৰটো এণ্টাৰ কৰি পেলাই 5607040 চেণ্ড কৰি দিব। চেণ্ড কৰাৰ পিছত এনেকুৱা এটা মেছেজ এটা আহিব, থেংক ইউ ফৰ ডেবিট কাৰ্ড পিন ৰিকুৱেষ্ট, অ'টিপি উইল বি ডেলিভাৰ্ড শ্বৰ্টলিষ্ট ছাবজেক্ট টু ভেৰিফিকেশ্যন অফ ডিটেইলছ এণ্টাৰ্ড, এনেকুৱা আহিব। তাৰ অলপ সময়ৰ পিছতে আপোনাৰ মোবাইলত সেই অ'টিপিটো আহিব, 6 ডিজিটৰ অ'টিপিটো আহিব। ইয়াৰ ভেলিডিটি থাকিব 72 আৱাৰ্ছৰ ভিতৰত আপোনালোকে এটিএমতো কৰিব পাৰে, গৈ পেলাই নহ'লে বেংকত আপোনাৰ মোবাইলতে এইটো কৰিব পাৰিব অনলাইনত। আপোনাৰ মোবাইলত যিকোনো ব্ৰাউজাৰ অ'পেন কৰি পেলাই ইয়াতে টাইপ কৰিব পি এন বি টাইপ কৰি পেলাই চাৰ্চ কৰি দিব। এই ৱেবছাইটৰ লিংকটো ডিছক্ৰিপশ্যনত দিয়া থাকিব, ডিছক্ৰিপশ্যনত গৈ পেলাই ক্লিক কৰিলে ইয়াত অ'পেন হ'ব। তাৰপিছত ইয়াত পাঞ্জাব নেশ্যনেল বেংক এইটো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাৰ্চৰ এইটো ডেস্কটপ ছাইটত অ'পেন কৰি ল'ব। তাৰপিছত চাৰ্চৰ ছাইটত আছে লগিনত ক্লিক কৰিব। লগিনত ক্লিক কৰি পেলাই ইণ্টাৰনেট বেংকিঙত ক্লিক কৰি পেলাই লগিনৰ তলৰ এই চাইনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত জেনেৰেট ডেবিট কাৰ্ড পিন আছে, ইয়াতে ক্লিক কৰিব। ডেবিট কাৰ্ড পিন ইয়াত ক্লিক কৰাৰ পিছত এই পেজটোত অ'পেন হ'ব। ইয়াত ইউজাৰ আই ডি ইয়াত আহিছে, ৱেলকাম টু পি এন বি ইণ্টাৰনেট বেংকিং। এতিয়া কোনো কৰি পেলাই তলফালে আহিব, ৰাইট ছাইডত ইয়াত দিয়া আছে জেনেৰেট ডেবিট কাৰ্ড পিন আৰু জেনেৰেট ডেবিট কাৰ্ড এনেবল ডিচেবল। ইয়াত আপোনালোকে জেনেৰেট ডেবিট কাৰ্ড পিনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আৰু এটা পেজ অ'পেন হ'ব, ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো ইয়াত টাইপ কৰিব, ছেট ডেবিট কাৰ্ড পিন, ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো টাইপ কৰিব। আৰু ইয়াত প্লিজ নোট, ইয়াত এইটো তলতে কেইটা দিয়া আছে এইকেইটা পঢ়ি চাব পাৰে। মই এনেই 00 এইটো টাইপ কৰি দেখাইছোঁ, এনেকুৱা টাইপ কৰি ল'ব। টাইপ কৰা হোৱাৰ পিছত আপোনাৰ একাউণ্ট নম্বৰটো, তাৰপিছত ইয়াত কণ্টিনিউ বাটনত ক্লিক কৰি দিব। কণ্টিনিউ বাটনত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত অ'টিপি এটা আহিব, সেই অ'টিপিটো ইয়াত কপি কৰি পেষ্ট কৰি দিব। তাৰপিছত কণ্টিনিউ বাটনত আকৌ ক্লিক কৰি দিব। তাৰপিছত ইউজাৰ অথেণ্টিকেশ্যন এনেকুৱা এটা পেজ এটা অ'পেন হ'ব। তাৰপিছত ইয়াত কাষ্টমাৰ নামটো, আপোনাৰ নামটো আহি যাব, তাৰপৰা কাৰ্ড নাম্বাৰ, তাৰপিছত 6 ডিজিট গ্ৰীণ পিন ডেলিভাৰ্ড অন ইয়ৰ মোবাইল নাম্বাৰ, আপোনাৰ মোবাইল নম্বৰত 6 ডিজিটৰ পিনটো আহিব। সেই পিনটো 72 আৱাৰ্ছ ভেলিডিটি থাকিব, সেই পিনটো ইয়াতে বহাব লাগিব। এই পিনটো যোনটো মোৰ এইটো মোবাইলত দেখাইছোঁ, এই পিনটো ইয়াত বহাব লাগিব। এইকেইটা আপোনালোকে ফিল আপ কৰি ল'ব, মই এইকেইটা ফিল আপ কৰিলোঁ। তাৰপিছত ইয়াত কেপচাটো দিয়া আছে, ইয়াত মই কেইটা ফিল আপ কৰা হৈ গ'ল, কাৰ্ড নাম্বাৰ 6 ডিজিট পিনকেইটা। তাৰপিছত ইয়াত কেপচাটো এণ্টাৰ কৰাৰ পিছত ছাবমিট বাটনত ক্লিক কৰিব। ছাবমিট বাটনত ক্লিক কৰাৰ পিছত আৰু এটা পেজ এটা অ'পেন হ'ব, ইয়াত ছেট ৰিছেট ডেবিট কাৰ্ড পিন দিয়া আছে, ইয়াত নিউ পিন আপোনালোকে ছেট কৰিব। চাইড 4 ডিজিটৰ নিউ পিন টাইপ কৰি পেলাই আকৌ ৰি এণ্টাৰ দিয়া আছে, আকৌ ৰি এণ্টাৰ কৰি দিব। ইয়াত প্লিজ নোট দিয়া আছে তলত, ইয়াত আপোনালোকে পঢ়ি চাব পাৰে, 1 নম্বৰ 2 নম্বৰ এনেকৈ দিয়া আছে। তাৰপিছত ছাবমিট বাটনত ক্লিক কৰি দিব। ছাবমিট বাটনত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। তাৰপিছত আৰু এটা পেজ এটা অ'পেন হ'ব, ইয়াত ইয়ৰ ডেবিট কাৰ্ড পিন হেজ বিন ছেট, প্লিজ ডু নট শ্বেয়াৰ ইট উইথ এনি ওৱান, এনেকুৱা দেখাব। তাৰপিছত আপোনাৰ মোবাইলত মেছেজটো আহি যাব, ছাকচেছফুলি হৈ গ'ল বুলি এনেকুৱা এটা মেছেজ আহি যাব। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।